মাই ডিয়েৰ হনাৰেবল ভিউৱাৰসকল, মই আজি আপোনাসকলৰ সৈতে এটা অতি স্পৰ্শকাতৰ আৰু গুৰুত্বপূৰ্ণ বিষয় আপোনাসকলৰ সৈতে আলোচনা কৰিব বিচাৰিছোঁ খুব চুটিকৈ, খুব কম সময়ৰ ভিতৰত। আৰু বিষয়টো আলোচনা কৰাৰ আগতে আপোনালোকৰ আগত এটা নিউজৰ ভিডিঅ' ক্লিপ দেখাই ল'ব বিচাৰিছোঁ আৰু তাৰ পাছত বিষয়টো আলোচনা কৰিম। গতিকে খুব 3 মিনিটমানৰ এটা ভিডিঅ' হ'ব, সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু আপোনাৰ মতামতটো কমেণ্টত জনাব বুলি আশা কৰিছোঁ। আৰু মানে চেনেলটো এটা ছাবস্ক্রাইব কৰি দিব এবাৰ। এটা একদম লেটেষ্ট নিউজ বিচেনে আপুনি চালে নাই চোৱা নাজানো। আমি জনাইছো এই মুহূৰ্তত অতিৰিক্ত উপায়ুক্তৰ বাহনে মহতিয়ালে দুই ছাত্ৰ বৰগুৰিলৈ গৈ থকা অৱস্থাত সংঘটিত হৈছে এই ঘটনা আৰু মাজুলীৰ বৰগুৰি চাৰিআলিত সংঘটিত হৈছে এই ঘটনা আৰু অতিৰিক্ত উপায়ুক্তৰ বাহনত উদ্ধাৰ কৰা হৈছে মদৰ বটল। মদৰ নিচাত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। আমি জনাই গৈছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো মাজুলীৰ বৰগুৰি চাৰিআলি কেইটামান মুহূৰ্তৰ পূৰ্বে সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। আমি এই মুহূৰ্তত ভিজুৱেল দেখুৱাইছো কেনেদৰে এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে, উত্তেজনাময় এক পৰিৱেশৰ সৃষ্টি হৈছে। আমি সেই দৃশ্য এই মুহূৰ্তত আমাৰ হাতলৈ আহি পৰিছে, এক্সক্লুচিভ ভিজুৱেল আহি পৰিছে। দুজন ছাত্ৰক খুন্দিওৱা হৈছে, দুজন ছাত্ৰক খুন্দিয়াইছে অতিৰিক্ত উপায়ুক্ত বা এডিচনেল ডিচিৰ গাড়ীয়ে আৰু যাৰ ফলত নিহত হৈছে, মৃত্যুক সাৱটি ল'ব লগা হৈছে সপ্তমমান শ্ৰেণীৰ এজন ছাত্ৰই। আমি সবিশেষ খবৰ জনাম, কিন্তু তাৰ পূৰ্বে তো এতিয়া কথা হ'ল কি, এই মামায়ে হিমন্ত বিশ্ব ছাৰদেৱে আমাৰ মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইসকল আৰক্ষীক ধমক দিলে নাই দিয়া বাৰু? মই কিন্তু বাতৰিত সেইসকল আৰক্ষীক মানে ধমক দিয়া নেদেখিলোঁ। এটা কিন্তু দেখিলোঁ কালি আমাৰ লখিমপুৰৰ এছ পি আনন্দ মিশ্ৰ ছাৰক কিন্তু মুখ্যমন্ত্ৰীয়ে ধমক দিছে। আনন্দ মিশ্ৰ ছাৰে লখিমপুৰত থকা অপৰাধীবিলাকক এফালৰ পৰা বোলে ধুই নিছে, একদম মানে যিটো গুজৰণি দিছে আনন্দ মিশ্ৰ ছাৰে লখিমপুৰত, একদম মানে অপৰাধীবিলাক ভয়তে পেপুৱা লাগি নেগু দাঙি দাঙি থানালৈ আহি চাৰণা কৰিছে, একদম গোটেই লখিমপুৰখন একদম ধুই নিছে অপৰাধীবিলাকক আনন্দ মিশ্ৰ ছাৰে। কিন্তু এতিয়া শুনিছোঁ আনন্দ মিশ্ৰ ছাৰক বোলে আমাৰ মামায়ে মুখ্যমন্ত্ৰী আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে বোলে ধমক দিছে। কথাটো কিন্তু সেইটো বাতৰি কিন্তু আমি পালোঁ, পাইছোঁ। আৰু কেঁচু খান্দোতে হাঁহ ওলাব পাৰেতো, গতিকে সেই সংকেত পঠিয়াই দিছে চাগে। আৰু এই জুনমণি বাইদেউৰ কথাটোতো আছেই, হা, তাইক মানে হত্যা কৰা অপৰাধীবিলাকক কিন্তু ছাৰে ধমক দিছে নে নাই, বা নাই দিয়া যদি কিয় নাই দিয়া, সেইটোহে আচল ৰহস্যৰ বিষয়। আৰু ছাৰক কৈ থওঁ, আজিৰ তাৰিখত কিন্তু অসমীয়া মানুহবিলাক ইমান বুৰ্বক হোৱা নাই। আজিৰ তাৰিখত অসমীয়া মানুহ গোটেই বিশ্বতে পিটপিটাই ফুৰিছে, গোটেই বিশ্বতেই অসমীয়া মানুহ ঘূৰি ফুৰিছে চাকৰি বাকৰি কৰি বা অন্যান্য ক্ষেত্ৰতো। আমাৰ অসমীয়া মানুহবিলাক বৰ্তমান তাৰিখত পৃথিৱীৰ বিভিন্ন দেশত পিটপিটাই ফুৰি ঘূৰি ফুৰিছে। অসমীয়া মানুহবিলাক যথেষ্ট জনা বুজা হৈছে, কিন্তু কথাবিলাক কওঁতেই বুজি পোৱা হৈছে। গতিকে অসমৰ মানুহক ইমান বুৰ্বক বুলি ভাবি থকাৰ সময় কিন্তু উকলি গৈছে ছাৰ।